নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও ব্ৰেক ব্ৰেকিং নিউজ আজি এই 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ খবৰবোৰ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটো এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও ব্ৰেক ব্ৰেকিং নিউজ বন্ধুসকল আজি প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ শিলহাকুত 179 বিঘা মাটি আবণ্টন দিছে চৰকাৰে শিলহাকুত চৰকাৰে আবণ্টন দি থৈছে 150 বিঘাতকৈ অধিক মাটি 17টা সংস্থা সংগঠন 179 বিঘা মাটি আবণ্টন দি থৈছে চৰকাৰে হোটেলৰ পৰা আৰম্ভ কৰি চিকিৎসালয় জুনিয়ৰ কলেজলৈকে মাটি আবণ্টন দিছে চৰকাৰে এখন হোটেলত 20 বিঘা মাটি দিছে আবণ্টন সাহিত্য সভাত 50 বিঘা মাটি দিছে আবণ্টন সদৌ অসম টেনিছ এছ'চিয়েশ্যনত 5 বিঘা মাটি দিছে আবণ্টন তিতাবৰ ভৱনক 1 বিঘা মাটি কোচ ৰাজবংশী সন্মিলনীক 1 বিঘা মাটি মাধ্যমিক শিক্ষা সংস্থাক 1 বিঘা মাটি অমিয় কুমাৰ দাস ইনষ্টিটিউটক 2 বিঘা মাটি সদৌ অসম নৃত্য পৰিষদক 1 বিঘা মাটি হাইস্কুলক দিছে 6 বিঘা মাটি অসম চাহ শ্ৰমিক কল্যাণ পৰিষদক দিছে 1 বিঘা মাটি হেঙেৰাবাৰী জুনিয়ৰ কলেজক দিছে 3 বিঘা মাটি নেশ্যনেল ইনষ্টিটিউট টেলিভিশ্যনক দিছে 1 বিঘা মাটি আবণ্টন অসম বিধানসভা সচিবালয় আৱাসগৃহক দিছে 50 বিঘা মাটি টেপুৰাম তেৰণ হাইস্কুলক দিছে 7 বিঘা মাটি টি ডি চেণ্টাৰ আৱাসগৃহক দিছে 20 বিঘা মাটি জীৱ জন্তু চিকিৎসালয়ত দিছে 5 বিঘা মাটি শিলহাকুত চৰকাৰে আবণ্টন দি থৈছে 150 বিঘাতকৈ অধিক মাটি 17টা সংস্থা সংগঠন 179 বিঘা মাটি আবণ্টন দি থৈছে চৰকাৰে হোটেলৰ পৰা আৰম্ভ কৰি চিকিৎসালয় জুনিয়ৰ কলেজলৈকে মাটি আবণ্টন দিছে চৰকাৰে দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ মই মদ খোৱা নাছিলোঁ তাই কাৰোবাৰ সৈতে ভাল পোৱা আছে মদ খাই বিয়া ভগা দৰাই খুলিলে মুখ তাই কাৰোবাৰ সৈতে ভাল পোৱা আছিল যদি কাৰোবাৰ সৈতে ভাল পোৱা আছিল আগতে ক'ব লাগিছিল যদি কাৰোবাৰ সৈতে ভাল পোৱা আছিল আগতে ক'ব লাগিছিল আমাৰ আ অলংকাৰ ল'বৰ বাবে এই কামটো কৰিলে মোৰ ঘৰৰ মানুহক মৰা ছোৱালীক মই বিয়া নাপাতোঁ অৱশেষত মুখ খুলিলে দৰাই মত হাই বিয়া ভগা দৰাই খুলিলে মুখ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ ভূমি বেদখলক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা ভূমি সুৰক্ষিত কৰি ৰাখিবলৈ গঠন হ'ব ৰাজহুৱা ভূমি সুৰক্ষা কোষ সুৰক্ষা কোষৰ নেতৃত্বত থাকিব জিলা উপায়ুক্ত ৰাজ্যৰ সকলো জিলাৰ বাবে কাৰ্যকৰী হোৱাকৈ স্থায়ী ব্যৱস্থাপনা উলিয়াবলৈ নিৰ্দেশ কবৰস্থান হোৱা বেদখলক লৈ নাছিৰ খানসহ 7জন লোকে দাখিল কৰিছিল পি আই এল চৰণীয়া পথাৰ পুখুৰী নদী হ্ৰদ আদিৰ ভূমি বেদখলমুক্ত কৰি ৰাখিবলৈ দাখিল কৰিছে পি আই এল বেদখল ৰোধ কৰাৰ বাবে ৰাজ্যৰ সকলো জিলাত কাৰ্যকৰী হ'ব পৰাকৈ এক স্থায়ী ব্যৱস্থাপনা উলিয়াবলৈ নিৰ্দেশ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ পুনৰ অবৈধ শ্ৰমিক গ্ৰেপ্তাৰ কৰাৰ বাবে সাজু চৰকাৰ বাল্য বিবাহ কৰোৱা শ্ৰমিকসকলক লৈ মন্তব্য মুখ্যমন্ত্ৰীৰ বাল্য বিবাহ কৰোৱা শ্ৰমিকসকলক গ্ৰেপ্তাৰ কৰাৰ বাবে পুনৰ সাজু প্ৰশ্ন কেতিয়া গ্ৰেপ্তাৰ হ'ব কৰা হ'ব শ্ৰমিকসকলক 2026 চনৰ ভিতৰত হিমন্ত চৰকাৰে নিৰ্মূল কৰিব বাল্য বিবাহ বাল্য বিবাহৰ দৰে ভয়ংকৰ ব্যাধি নিৰ্মূল কৰাৰ বাবে কঠোৰ হ'ব চৰকাৰ আমাৰ সমাজত দুখন নাৰী সমাজৰ সৃষ্টি হৈছে এখন নাৰী সমাজে অত্যন্ত দক্ষতাৰে আগুৱাই গৈছে আনফালে আন এখন নাৰী সমাজে 18-19 বছৰতে 3-4টা সন্তানৰ মাতৃত্ব বুজা লৈছে কোমল বয়সতে এইসকলে নিজৰ জীৱনৰ সাধনাক সমাপ্তি কৰিছে এই ব্যাধি আৰু ব্যৱধানক লৈ কঠোৰ হৈছে হিমন্ত চৰকাৰ বাল্য বিবাহ কৰোৱা কোনো শ্ৰমী হাৰি নাযাব পুনৰ বাল্য বিবাহক লৈ হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ আদালতৰ নিৰ্দেশনা দৰিদ্ৰ শিক্ষাৰ্থীক বিনামূলীয়াকৈ পঢ়ুৱাব লাগিব চৰকাৰে দৰিদ্ৰ শিক্ষাৰ্থীক বিনামূলীয়াকৈ পঢ়ুৱাব লাগিব চৰকাৰে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত 25% আসন সংৰক্ষণৰো নিৰ্দেশ ৰাজহুৱা স্বাৰ্থজনিত শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা উচ্চ ন্যায়ালয়ৰ 2023 বৰ্ষৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশ 14 মাৰ্চৰ ভিতৰত বিজ্ঞাপন প্ৰকাশৰ বাবে নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ হিমন্ত বিশ্ব চৰকাৰৰ দিনত মুছলমান ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হোৱা নাই হিমন্ত বিশ্ব চৰকাৰৰ দিনত মুছলমান ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হোৱা নাই হিমন্ত চৰকাৰে মুছলমানৰ ল'ৰা ছোৱালীক অনাথহে কৰিছে
হাজাৰ হাজাৰ মুছলমান লোক উচ্ছেদৰ কবলত পৰিছে। এইসকল ভাৰতীয় মুছলমান নহয় নেকি? মুখ্যমন্ত্ৰীৰ আসনত বহি হিমন্ত বিশ্ব শৰ্মাই এণ্টি মুছলিম এজেণ্ডা চলাইছে। মুছলমান হোৱাৰ বাবে হিমন্ত চৰকাৰে ঘৰ ভাঙিছে। ৰাজ্যজুৰি হিমন্ত চৰকাৰৰ বিৰুদ্ধে গঢ়ি তুলিব তীব্ৰ প্ৰতিবাদ। সংবিধান ৰক্ষা কৰিবৰ কাৰণে অসমৰ প্ৰতিটো ৰাজপথ কৰিব এ বি আমচুৱে। সচলত এই হুংকাৰ এ বি আমচুৰ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে দ্য ব্ৰিক ব্ৰেকিং নিউজ। গুৱাহাটীৰ ৰাজদুৱাৰ ঘাটত এটা মৃতদেহ উদ্ধাৰ, বৰ্তমানলৈ চিনাক্ত হোৱা নাই মৃত ব্যক্তিজন। গুৱাহাটীৰ ৰাজদুৱাৰ ঘাটত এটা মৃতদেহ উদ্ধাৰ হৈছে। শনিবাৰে পানীত উপঙি থকা অৱস্থাত ৰাইজে মৃতদেহটো প্ৰত্যক্ষ কৰে। ৰাইজে লগে লগে আৰক্ষী প্ৰশাসনক খবৰ দিয়ে। খবৰ পোৱা মাত্ৰকে আৰক্ষী গন্তব্য স্থানত উপস্থিত হয়। বৰ্তমানলৈকে আৰক্ষীয়ে লোকজনক চিনাক্ত কৰিব পৰা নাই। মৃত ব্যক্তিজনৰ ক'ত কেনেকৈ মৃত্যু হৈছিল সেই বিষয়ে কোনো তথ্য পোহৰলৈ অহা নাই। আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ কৰিমগঞ্জৰ পৰা গুৱাহাটীলৈ চাইকেল চলাই আহিল এজন যুৱক। আজি কৰিমগঞ্জৰ এজন যুৱকে চাইকেল চলাই গুৱাহাটীত আহি উপস্থিত হৈছে। তেওঁ কৰিমগঞ্জৰ পৰা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰিবলৈ চাইকেল চলাই গুৱাহাটীলৈ আহে। তেওঁ 35 দিন চাইকেল চলাই প্ৰায় 370 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি আজি গুৱাহাটীত প্ৰৱেশ কৰে। যুৱকজন কৰিমগঞ্জ জিলাৰ কালিবৰী নবীনগাঁও নিবাসী টিংকু উৰ্ফে পুলক নম ক্ষুদ্ৰ। এই তথ্য মুখ্যমন্ত্ৰীগৰাকীয়ে সামাজিক মাধ্যমৰ জৰিয়তে জনায়। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই নিজৰ পষ্টত লিখে যে তেওঁ নবীনগাঁৱৰ নিবাসী টিংকু নাম ক্ষুদ্ৰক সাক্ষাৎ কৰি আপ্লুত হয়। 35 দিন চাইকেল চলাই প্ৰায় 370 কিলোমিটাৰ অতিক্ৰম কৰি মুখ্যমন্ত্ৰীক লগ কৰিবলৈ গুৱাহাটীত উপস্থিত হোৱা টিংকুৰ আন্তৰিকতাৰ বাবে তেওঁক মুখ্যমন্ত্ৰীয়ে ধন্যবাদ জ্ঞাপন কৰে। তেওঁ লিখে, এনে স্নেহপ্ৰীতিয়ে ৰাইজৰ কল্যাণ স্বাৰ্থত অটল হৈ থাকিবলৈ মোক সদায় অনুপ্ৰেৰণা যোগাই যাব। উল্লেখ্য যে বিগত 1 মাহৰ পৰা মুখ্যমন্ত্ৰীক লগ পাবলৈ মহানগৰীত ঘূৰি আছিল যুৱকজনে। পুলকে দেহত মুখ্যমন্ত্ৰীৰ টেটু অংকন কৰি লৈছিল। শনিবাৰে পুৱাই মুখ্যমন্ত্ৰীৰ সাক্ষাৎ লাভ কৰি পুলক গামোচা আৰু ফুলৰ মালা আগবঢ়ায়। মুখ্যমন্ত্ৰীয়েও পুলকক ধন্যবাদ দিয়াৰ লগতে চাহ মিঠাই খুৱায়। আনহাতে মুখ্যমন্ত্ৰী সাক্ষাৎ পাই ভগৱানক লগ পোৱা বুলি পুলকে মন্তব্য কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিমগঞ্জ গ'লে পুনৰ পুলকক সাক্ষাৎ কৰাৰ প্ৰতিশ্ৰুতি দিলে বুলি তেওঁ জনায়। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বৃদ্ধি পাব ব্ৰইলাৰ মুৰ্গীৰ দাম। এই দুখন ৰাজ্যৰ পৰা আমদানিত নিষেধাজ্ঞা। বহিৰাজ্যৰ পৰা অসমলৈ আমদানি কৰিব নোৱাৰিব ব্ৰইলাৰ মুৰ্গী। বিহাৰ আৰু ঝাৰখণ্ডত দেখা দিয়া মাৰাত্মক এভিয়ান ইনফ্লুৱেঞ্জাৰ সংক্ৰমণৰ বাবে পশুপালন আৰু পশু চিকিৎসা বিভাগে জাৰি কৰিছে নিষেধাজ্ঞা। এই নিষেধাজ্ঞা কাৰ্যকৰী কৰিবলৈ সীমামূৰীয়া জিলা প্ৰশাসনসমূহলৈ কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে। উল্লেখ্য যে ৰাজ্য চৰকাৰৰ পশুপালন আৰু পশু চিকিৎসা বিভাগৰ এই নিৰ্দেশনাৰ পিছত অসমত ব্ৰইলাৰ মুৰ্গীৰ দাম অভাৱনীয় হাৰত বৃদ্ধি পাব বুলি আশংকা কৰা হৈছে, কিয়নো অসমত ব্ৰইলাৰ মুৰ্গীৰ চাহিদা হিচাপত যোগান এতিয়াও সীমিত। সেয়ে এই দুখন বহিৰাজ্যৰ পৰা দৈনিক অসমলৈ আমদানি হয় ব্যাপক হাৰত ব্ৰইলাৰ মুৰ্গী। কিন্তু এতিয়া নিষেধাজ্ঞা আৰোপ কৰাত ইয়াৰ দাম বৃদ্ধিৰ সম্ভাৱনাই দেখা দিছে। ইফালে নিষেধাজ্ঞাৰ পাছতো ৰাজ্যলৈ ব্ৰইলাৰ মুৰ্গী আমদানিয়ে হৈ আছে বুলি জানিব পৰা গৈছে। আলিৰপুৰ দুৱাৰেদি এতিয়াও অসমত ব্ৰইলাৰ মুৰ্গী কঢ়িওৱা বাহন প্ৰৱেশ কৰি আছে বুলি অভিযোগ উঠিছে। আনহাতে নিষেধাজ্ঞা কঠোৰ ৰূপত যাতে পালন হয় তাৰ বাবে ৰাজ্য চৰকাৰে অতি শীঘ্ৰে SOP প্ৰকাশ কৰিব বুলি আজি মন্ত্ৰী অতুল বৰাৰ নেতৃত্বত অনুষ্ঠিত হোৱা বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। প্ৰধানমন্ত্ৰী মোদীৰ কনভয় কমাণ্ডোৰ পানীত পৰি মৃত্যু, 21 ঘণ্টা পিছত উদ্ধাৰ মৃতদেহ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কনভয়ৰ এজন কমাণ্ডো পানীত ডুবি মৃত্যু হোৱাৰ খবৰ আহিছে। কমাণ্ডোজন ছুটীত নাছিক জিলাৰ তেওঁৰ গাঁৱলৈ আহিছিল। জানিব পৰা মতে কমাণ্ডোজনৰ মৃতদেহ প্ৰায় 21 ঘণ্টা পিছত উদ্ধাৰ হৈছিল। প্ৰাপ্ত তথ্য অনুসৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কনভয়ৰ অংশ হৈ থকা SPG কমাণ্ডো গণেশ গীতাই 24 ফেব্ৰুৱাৰীত তেওঁৰ গৃহচৰ চিহ্ন তালুকাৰ মেণ্ডিলৈ আহিছিল। বৃহস্পতিবাৰে ৰাতিপুৱা তেওঁ তেওঁৰ পত্নী পুত্ৰ আৰু জীয়েকৰ সৈতে সাইবাবা দৰ্শনৰ বাবে শিৰদীলৈ গৈছিল, কিন্তু ঘৰলৈ গৈ থকা অৱস্থাতে গণেশ গীতাই তেওঁৰ মটৰচাইকেলৰ নিয়ন্ত্ৰণ হেৰুৱাইছিল আৰু গীতাৰ মটৰচাইকেলখন পোনপটীয়াকৈ হালত পৰিছিল। কমাণ্ডো গণেশ গীতত তেওঁৰ পত্নী আৰু 2 সন্তানৰ সৈতে পানীত পৰিছিল। পত্নী আৰু পুত্ৰক লগে লগে উদ্ধাৰ কৰা হ'ল। ইফালে পানীৰ সোঁতে কন্যা আৰু গণেশ গীতাক উটুৱাই নি থকা অৱস্থাত এজন স্থানীয় লোকে পানীত জঁপিয়াই শিশুটোক উদ্ধাৰ কৰিছিল, কিন্তু পানী তীব্ৰ সোঁতৰ বাবে কমাণ্ডো